নমস্কার বন্ধুসকল, মই সুদীপ্ত বৰা আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ জীৱিকাৰ উপায় নামৰ চেনেলটোৰ আন এটা ভিডিঅ'লৈ। বন্ধুসকল, আপোনালোকে মোৰ ভিডিঅ' চাই কেনেকুৱা পাইছে অলপ জনাবচোন। আৰু ভালে সংখ্যক বন্ধুৱে বাৰু মোক কমেণ্ট কৰি বা ফোন কৰি মোক জনাইছে কেনেকুৱা পাইছে, আৰু সেইসকল বন্ধুক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। এইখিনিতে মই আপোনালোকক আৰু এটা কথা ক'ব বিচাৰিছোঁ, যদি মোৰ ভিডিঅ'ত কিবা ভুল হয় সেইটো মোক আঙুলিয়াই দেখাই দিব আৰু মই সেইটো শুধৰণি কৰি যাবলৈ মই চেষ্টা কৰিম। মই আপোনালোকক ৰেগুলাৰ ভিডিঅ' দি যাব পৰা নাই, তাৰ কাৰণটো হ'ল আপোনাৰ পৰিয়ালকো যথেষ্ট সময় দিব লাগে, সৰুকৈ অলপ বাগানো আছে আৰু গাহৰিৰ লগতো লাগি থাকিবলগীয়া হৈছে। তাৰ উপৰিও মই ভিডিঅ' দি যাব চেষ্টা কৰি আছোঁ আৰু দি যাম। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ, আৰু নতুনকৈ যদি মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদি মোৰ ভিডিঅ'টো ফেচবুক পেজত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি ল'ব আগলৈও আৰু এনেধৰণৰ জীৱিকাৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে। মোৰ ভিডিঅ' দিয়াৰ মূল উদ্দেশ্য হ'ল আমাৰ নতুন প্ৰজন্ম কৰ্মমুখী হ'ব লাগে, অসমত কৰ্মৰ অভাৱ নাই। মোৰ ভিডিঅ'ত মই এইখিনিকে দেখাব মই চেষ্টা কৰি আছোঁ, আৰু মোৰ ভিডিঅ' চাই কোনোবা এজন বন্ধুৱেও যদি সেই কৰ্মৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰে তেতিয়া মোৰ ভিডিঅ' দিয়াত মোৰ সাৰ্থক হৈছে বুলি মই ভাবিম। এতিয়া আহক আজি ভিডিঅ'ৰ মূল বিষয়টোলৈ। মই দেখা পাইছোঁ আজি তাৰিখত গাহৰিক ভাল পোৱা বন্ধু বহুত হৈছে আৰু বহুতে পুহিবলৈও লৈছে, কিন্তু সেই গাহৰিটোক আমি প্ৰতিদিনে কিমান পৰিমাণৰ দানা খুৱাইছোঁ, দানাটো আমি গাহৰিটোৰ ৱেটটোক লৈ পেলাইহে দানাটো আমি খুৱাব লাগে। আমাৰ বহুত পালক বন্ধুৱে গাহৰি ৱেটক লৈ পেলাই দানা খুৱাই ব্যৱসায় ভিত্তিত গাহৰি পালন কৰি আছে, কিন্তু যিসকল বন্ধুৱে নতুনকৈ গাহৰি পুহিছে সেইসকল বন্ধুৰ কাৰণে এই ভিডিঅ'টো মই বনাইছোঁ। আজি মই আপোনালোকক মোৰ গাহৰিকেইটাক কিমান ৱেটত কিমান পৰিমাণৰ দানা খুৱাই পেলাই মই ফাৰ্মখন চলাই আছোঁ তাকে মই আজি দেখাব আহিছোঁ আপোনালোকক। গাহৰিক আপুনি যিমান পৰিমাণৰ দানা দিয়ক সিমানেই খাব চেষ্টা কৰে, কিন্তু আপুনি চাব যিটো অভাৰ খায় সেই অভাৰটো আপোনাৰ গুটোৰ লগত আপোনাৰ প্ৰায় ওলাই গৈ আছে, মানে আপোনাৰ বেছি যিটো দানা খুৱাই আছে এইটো আপোনাৰ ইনেই লছ হৈ আছে। কিন্তু আপুনি ৱেট হিচাপত যদি দানাটো খুৱায় তেতিয়াহ'লে চাবচোন আপুনি অলপ হ'লেও দানাৰ আপোনাৰ কষ্টিংটো কমিব। মই আজি আপোনালোকক যিটো আমাৰ ড্ৰাই ফিট মানে পেকেট দানা যিটো এইটোৰ ওপৰতে মই আপোনালোকক আজি ভিডিঅ'টো বনাইছোঁ। এই দানাৰ পৰিমাণটো আকৌ আপোনাৰ ব্ৰিডিং লাইনৰ আৰু ফেটেনিং লাইনৰ গাহৰিৰ পৰিমাণটোৰ বেলেগ বেলেগ হয়। এতিয়া মই আপোনালোকক যি ফেটেনিং লাইনৰ গাহৰিটোৰ ওপৰতে মই আপোনালোকক কৈছোঁ। প্ৰথমতে গাহৰিটোক যদি আপুনি ড্ৰাই ফিডত ৰাখিব বিচাৰে তেতিয়াহ'লে আপুনি কিমান ৱেটত কোনটো দানা খুৱাব, আপুনি 15 কেজিলৈকে এটা গাহৰিক আপুনি ষ্টাৰ্টাৰ দানাটো ব্যৱহাৰ কৰিব, আৰু 15 কেজিৰ পৰা আপুনি 70 কেজিলৈকে আপুনি গাহৰিটোক গোৱাৰ দানাটো ব্যৱহাৰ কৰিব, আৰু 70 কেজিৰ পৰা যিটো তাৰ ওপৰৰ গাহৰিখিনিক আপুনি ফিনিচাৰ দানাটো আপুনি ব্যৱহাৰ কৰিব পাৰিব। মই যিটো ৰুল হিচাপে মই ব্যৱহাৰ কৰি আছোঁ মই আজি সেইটোহে আপোনালোকক মই দেখাবলৈ আহিছোঁ। কিন্তু মই দেখা পাইছেনে এনেকুৱা এটা ডিংকাৰ লৈছোঁ, এইটো বৰ্তমান মোৰ ব্ৰইলাৰ পানীৰ বাচন হয়, দিয়া ব্যৱস্থাটো মই এইটোৰ যোগেদিয়ে কৰোঁ। এইটো 3 লিটাৰৰ এটা ব্ৰইলাৰ পানীৰ বাচন। ইয়াতে মই দেখা পাইছে গাহৰিকেইটা খুব ধুনীয়াকৈ ৱেট লৈ পেলাই মই দানাৰ পৰিমাণটো মই লিখি লৈছোঁ, আৰু এবাৰত মানে মোক যিটো দানা দৰকাৰ হয় এই হিচাপটোতে মই গাহৰিটোক মই ইয়াৰ এইটো এই ডিংকাৰটোৰ হিচাপতে মই আপোনাক গাহৰিকেইটাক মই দানাটো দি আছোঁ কিমান পৰিমাণ লাগে। ইয়াতে মোৰ এবাৰৰ হিচাপটোহে মোৰ আছে, প্ৰতি ডেইলি হিচাপটো ইয়াত মোৰ নাই। এবাৰত মই কিমান পৰিমাণৰ দানাটো দিব লাগে সেইটো মই ইয়াতে লিখি ৰাখিছোঁ ধুনীয়াকৈ, আৰু এইটো হিচাপতে মই দানাটো দি আছোঁ। এতিয়া আহক আপুনি ফেটেনিং লাইনৰ গাহৰিটোক কিমান কেজিত কিমান দানা খুৱাব। 5 কেজিৰ পৰা 10 কেজি যিটো গাহৰি এই গাহৰিটোক আপুনি 200 গ্ৰাম দানা খুৱাব লাগিব। 10 কেজিৰ পৰা 20 কেজি গাহৰিটোক আপুনি 400 গ্ৰাম ডেইলি দানা খুৱাওক। 20ৰ পৰা 30 কেজিৰ ভিতৰত আপুনি 800 গ্ৰাম দানা খুৱাওক। 30ৰ পৰা 40লৈ আপুনি 1 কেজি 200 গ্ৰাম দানা খুৱাওক। 40ৰ পৰা 50 কেজিৰ ভিতৰৰ গাহৰিটোক আপুনি 1 কেজি 600 গ্ৰাম দানা খুৱাওক। এই 50ৰ পৰা 60 কেজিৰ ভিতৰৰ গাহৰিটোক আপুনি 2 কেজি 50 গ্ৰাম দানা খুৱাওক। 60ৰ পৰা 70লৈ আপুনি দানা খুৱাওক 2 কেজি 450 গ্ৰাম দানা খুৱাওক। 70 কেজিৰ পৰা 80 কেজিৰ ভিতৰৰ গাহৰিটোক আপুনি 2 কেজি 800 গ্ৰাম দানা খুৱাওক। 80ৰ পৰা 90 কেজিৰ ভিতৰৰ গাহৰিটোক আপুনি 3 কেজি 200 গ্ৰাম দানা খুৱাওক। 90 কেজিৰ পৰা 100 কেজিৰ ভিতৰৰ গাহৰিটোক আপুনি 3 কেজি 600 গ্ৰাম দানা দিয়ক। 100 কেজি প্লাছ গাহৰিটোক আপুনি 4 কেজি দানা ডেইলি আপুনি দিব লাগিব। এইটো এই হিচাপটোকে যদি আপুনি 3 বাৰ খুৱায় তেতিয়াহ'লে 3 ভাগ কৰি পেলাব, আৰু যদি 2 বাৰ খুৱায় তেতিয়াহ'লে 2 ভাগ কৰি। এইটো হ'ল ফেটেনিং লাইনৰ গাহৰি দানাৰ পৰিমাণ। এতিয়া আহক আপুনি ব্ৰিডিং লাইনৰ গাহৰিটোক আপুনি কিমান পৰিমাণৰ দানাটো খুৱাব। 5 কেজিৰ পৰা 10 কেজি গাহৰিটোক আপুনি 200 গ্ৰাম দানা খুৱাব। 10 কেজিৰ পৰা 20 কেজিৰ ভিতৰৰ গাহৰিটোক আপুনি 400 গ্ৰাম দানা খুৱাব। 20 কেজিৰ পৰা 30 কেজিৰ ভিতৰত আপুনি 540 গ্ৰাম দানা খুৱাব। 30 কেজিৰ পৰা 40 কেজিৰ ভিতৰৰ গাহৰিটোক আপুনি 810 গ্ৰাম দানা খুৱাওক।
আপনি চল্লিশের পর পঞ্চাশ কেজির ভিতর গাহরিটক আপনি এক কেজি আট গ্রাম দানা খোক, পঞ্চাশের পর ষাটি কেজির ভিতর গাহরিটক আপনি এক কেজি তিনশো পঞ্চাশ গ্রাম দানা আপনি খোক, ষাটি কেজির পর সত্তর কেজির ভিতর গাহরিটক আপনি এক কেজি ছশ বিশ গ্রাম দানা খোক, সত্তর কেজির পর আশি কেজির ভিতর গাহরিটক আপনি এক কেজি আটশ নব্বই গ্রাম দানা খোক, আশির পর নব্বই কেজির ভিতর গাহরিটক আপনি দুই কেজি ছাপন্ন গ্রাম পঁচপন্ন গ্রাম আপনি দানা খোক, নব্বই কেজির পর এশ কেজির ভিতর আপনি দুই কেজি আটশ আশি গ্রাম দানা আপনি তাক দিয়ক, এশ কেজি গাহরিটক আপনি তিনি কেজি দুশ গ্রাম দানা আপনি প্রতিদিনে খোক, এই আপনি দুটা ভাগত আপনি ভাগ করে লোক যে মই ভাগ করে লো ঠিক এই হিসাবত আপনি গাহরি দানা তো আপনি খুবই চকসন, আপনি দানার কস্টিং আপনার অলপ হলেও কমিব বা গ্রোথ তো আপনি কিন্তু অল্প ভাল পাব। ফেটেনিং লাইনের আপনার যে দানার যে টাইম, এই টাইমটি আপনি এনেকা ধরনের মিলাই লোক পারে, ছটার আটটা বজার ভিতর ধর দানা তো দিলে রাতেপা, তারপর আকো আপনার দুপরিয়া তিনটার চারিটা বজার ভিতর আকো আপনি দানা তো দিলে, আকো আপনি ছটা বজার ভিতর দানা তো দিলে, এনেকে আপনি তিন টাইম তো মিলাই লোক পারে। ব্রিডিং লাইনের গাহরির আপনার টাইমটা আপনি এনে ধরনের মিলাই লোক পারে, ছটার আটটা বজার ভিতর রাতেপা দিয়ে দিয়ক, আকো আপনি পাঁচটার ছটা বজার ভিতর সন্ধ্যা দানা তো দিব পারে। বন্ধুসকল আজি ভিডিওটো মই ইয়াতে সামৰণি মাৰিছো, আকৌ নতুন এটা ভিডিওত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ, ধন্যবাদ।